Aroma of North East Kitchen ot apnalukok swagatam janaisu moi aji apnalukok sajinar bor juti loga byanjan bidhor recipe ta dekhabolisu aha korisu apnaluke video tu sai bhal pabo etia ahoksu video tu sau plate ot thoka jira dhoniya jaluk aru horio khini pani tiyai kumol kori bhal dore dhui lobo lagibo etia dhui lua guta masala khinir logot kesa jolokia ada nohoru নিমখ আৰু সামান্য পানী মিহলাই মিক্সিত মিহিকে পিছি ল'ব লাগিব মসুর ডালখিনি পানীত তিয়াই কোমল কৰি ধুই লোৱা হৈছে এতিয়া মসুর ডালৰ লগত নিমখ কেঁচা জলকীয়া আৰু নহৰু মিহলাই মিক্সিত মিহিকে পিছি ল'ব লাগিব মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত থলুৱা ৰেচিপিবোৰৰ ভিডিঅ' চাবলৈ পাব প্ৰিয় দৰ্শক আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব এতিয়া পিচি লোৱা দাইলৰ মিশ্ৰণটো পাত্ৰ এটাত উলিয়াই খুব ভালদৰে ফেটিব লাগিব সজিনাৰ এই সুস্বাদু ৰেচিপিটোৰ বাবে মই লৈছোঁ সজিনা আলু পিঁয়াজ তেজপাত হালধি কাশ্মীৰী মিৰ্চ পাউডাৰ কালজিৰা মিঠাতেল পানী সৰিয়হ জিৰা জালুক ধনিয়া নহৰু আদা কেঁচা জলকীয়া মচুৰ দাইল আৰু নিমখ প্ৰথমতে কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে মিঠাতেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব এতিয়া পিচি লোৱা দাইলৰ মিশ্ৰণখিনি গৰম তেলত এক চামুচ কৰি দি ভাজি ল'ব লাগিব বাটিটোত ৰৈ যোৱা দাইলৰ মিশ্ৰণখিনিত পিঁয়াজ আৰু কেঁচা জলকীয়া সৰহকৈ কুটি দি পকৰি বনাই খাব পাৰি বৰখিনি ভজা হৈ গৈছে এতিয়া নমাই থ'ব লাগিব আঞ্জা ৰান্ধিবৰ বাবে তেল অলপমান কমাই লোৱা হৈছে এতিয়া গৰম তেলত কালজিৰাৰ ফুৰণ দি তেজপাত আৰু কুটি লোৱা পিঁয়াজখিনি দি অলপ সময় ভাজিব লাগিব পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত ৰঙচুৱা হ'বলৈ ধৰিছে এতিয়া তাতে কাটি লোৱা সজিনা আলু জোখমতে নিমখ হালধি আৰু কাশ্মীৰী জলকীয়া গুড়িখিনি দি ভালদৰে লৰাই ঢাকি দিব লাগিব প্ৰায় 5 মিনিটৰ পিছত সজিনা আৰু আলুখিনি ভালদৰে লৰাই দিয়া হৈছে এতিয়া তাতে সামান্য পানী যোগ কৰি ভালদৰে লৰাই আকৌ ঢাকি দিব লাগিব মাজে মাজে লৰাই সজিনা আৰু আলুখিনি প্ৰায় 10 মিনিটমান সময় ভজা হৈ গৈছে সজিনাত দিয়া পানীখিনিও শুকাই গৈছে এতিয়া তাতে পিচি লোৱা মছলাৰ পেষ্টখিনি ঢালি ভালদৰে লৰাই ঢাকি দিব লাগিব মছলাৰ লগত সজিনা আৰু আলুখিনি প্ৰায় 5 মিনিটমান সময় ভজা হৈ গৈছে এতিয়া তাতে প্ৰয়োজনমতে গৰম পানী ঢালি আঞ্জাখন ভালদৰে লৰাই ঢাকি উতলিবলৈ দিব লাগিব আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত আলু আৰু সজিনা সিজিলে আঞ্জাখনৰ ওপৰত ভাজি থোৱা দাইলৰ বৰখিনি ঢালি আকৌ ঢাকি উতলিবলৈ দিব লাগিব
পৰৰ লগত ৰন্ধা সজিনাৰ সুস্বাদু আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। গৰমে গৰমে ভাতৰ লগত সজিনাৰ সুস্বাদু আঞ্জা পৰিৱেশন কৰিব পাৰিব। এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয়। আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।